নমস্কাৰ, মোৰ নাম জয়শ্ৰী কলিতা, অডিঅ'লজিষ্ট আৰু স্পীচ লেংগুৱেজ থেৰাপিষ্ট। আপোনালোকৰ সকলোৰে মাজৰ পৰা এটা কমন কুৱেশ্যন আহে যে মোৰ ল'ৰা বা ছোৱালীটোৱে সকলো বুজি পায় কিন্তু একো নকয়। ইয়াৰ কাৰণ কি হ'ব পাৰে? কথা নোকোৱাৰ বহুকেইটা কাৰণ থাকিব পাৰে, যদিও তাৰ মুখ্য কাৰণৰ ভিতৰত শুনি নোপোৱাটো হ'ব পাৰে। সেইকাৰণে যেতিয়া এটা বাচ্চা জন্ম হয় তেতিয়া তাৰ হিয়াৰিং চেকআপটো জল্দি কৰিব লাগে।